অভিনয় শিল্প আর সাম্প্রতিক সময়ত ইয়ার সম্ভাবনা এই বিষয়ত আমি কথা পাতি অসমৰ এগারী বিশিষ্ট অভিনেতা তথা পরিচালক শ্রীযুত উপকূল বরদেয় ডাঙরিয়ার সহিত বরদেয় ডাঙরিয়া আমি আপনার আমার এই দ্বিতীয় খন্ডটি পুনৰ আদরণি জানাইছো ধন্যবাদ আমি যাটা খন্ডত আলোচনা করল আপনি অভিনয় করে অহা নাটক সমূহের বিষয়ে আর অভিনয় ক্ষেত্রখনের প্রতি যে যুবক যুবতী ধাবতি আছে এবং মূলত কিদৰে সাজু হব লাগবে সেই বিষয়ে এতিয়া অকণমান এই কথাটোলৈ আহোঁ যে আপুনি চলচ্চিত্ৰলৈ কিদৰে ধাবিত হ'ল চলচ্চিত্ৰৰ সৈতে আপোনাৰ সংযোগ কেনেকৈ ঘটিল চলচ্চিত্ৰ সংযোগটো মই ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়াদেৱৰ প্ৰথম যিখন ছবি আছিল সন্ধ্যাৰাগ সন্ধ্যাৰাগ সেই ছবিখনৰ মাধ্যমেৰেই মই চলচ্চিত্ৰ জগতত প্ৰথম পদক্ষেপ মোৰ হয় মই অৱশ্যে খুব গুৰুত্বপূৰ্ণ চৰিত্ৰ নহয় তথাপিতো মই সেই ছবিখনত অভিনয় কৰিছিলোঁ আৰু মোৰ হৈছিল কি তেখেতৰ ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়াদেৱৰ খুৰফালি দিলীপ হাজৰিকা দীপু মোৰ ক্লাছমেট সেই সূত্ৰে মই সেই ছবিখনৰ লগত মই জড়িত হ'লোঁ আৰু জড়িত হৈ মানে একেবাৰে ভালকেই জড়িত হ'ল একেবাৰে শ্বুটিং আৰম্ভ কৰাৰ পৰা আৰম্ভ কৰি সেই ছবিখনৰ এডিটিং আমাৰ কলিকতাত হৈছিল তালৈ যোৱাৰ পৰা আৰম্ভ কৰি ছবিখন হলত ৰিলিজ দিয়া লাগে আইফিন আমি সেইখন তেখেতৰ নিজৰ মানে আপোনাৰ হেৰি আছিল ডিষ্ট্ৰিবিউশ্যন আছিল সেইখিনি নিজে আগভাগ লৈ ছবিখন চলাইছিল সেই হ'লে হ'লে তেতিয়া আমি প্ৰিণ্টবিলাক লৈ মানে গৈছিলোঁ সেই এক অন্য ৰোমাঞ্চকৰ অভিজ্ঞতা আৰু মোৰ আটাইতকৈ মোৰ জীৱনৰ প্ৰথম ছবিখনতে আৰু ডক্টৰ ভবেন্দ্ৰনাথ শইকীয়া দেৱৰ নিগৰাকী এগৰাকী স্বনামধন্য ব্যক্তিয়ে মোক জীৱনত প্ৰথম কেমেৰা লুক থ্ৰু কৰিবলৈ শিকাইছিল দিছিল শিকোৱাটো মানে দিছিল অঁ সেইটো মোৰ মানে একেবাৰে মোৰ জীৱনৰ এটা স্মৰণীয় দিন হয় তাৰমানে এটা চেট এটা বনাইছে মই মানে ধৰিব পৰা নাই যে বস্তুটো কি হ'ব পাৰে এনেকুৱা টেবুল এখনৰ ওপৰত হয় ঠিক এনেকুৱা চানমাৰিকা লগা আৰু এখন টেবুল এনেকৈ থিয় কৰাই দিছে হয় কেমেৰাটো ফ্ৰেমিংটো মই গম পা ন কি কৰিছে হা তাতে সিফালৰ পৰা এনেকৈ মানে মানে মানুহৰ মানুহ এগৰাকীয়ে এনেকৈ চাইছে সেই টেবুলখনৰ এনেকৈ হেৰি কৰি পেলাই মোক সেই গুৰুত্বটো কিয় দিছিল মই ক'ম বাৰু ত মই ভিন্দৌ বুলি মাতো আকৌ দেই মোৰ মানে হয়তো ডিপু ভিনে ডিপুৱে ভিন্দৌ বুলি মাতে গতিকে ময়ো ভিন্দৌ বুলিয়ে মাতিলোঁ ভিন্দ বুলিয়ে মাতিছিলোঁ ভিনদেৱে ক'লে উপকূল তোমাৰ চাগে কিবা এটা বুজাত অসুবিধা হৈছে ন বোলো নহয় এইখন আচলতে এখন মানে দৰ্জা বুজিছাখন যোৱা দৰ্জা দৰ্জা এটা কৰিছে মই বোলো তুমি এনেকৈ নাপাবা তুমি এইফালে আহাচোন বোলো কেমেৰা এইফালেদি তুমি চোৱা কেমেৰাটো যেতিয়া সেইটো লুক থ্ৰ কৰি পেলাই চালোঁ যিটো ফ্ৰেম কৰি থৈছে এখন দৰ্জা যেন এনেকে খুলি পেলাই থোৱা এটা পাট তেনেকুৱা এটা চ' সেয়াই মোৰ আৰম্ভণি সন্ধ্যাৰ আজি ছবিখন ৰিলিজ হৈছিল ঊনৈছশ সাতসত্তৰ চনত ছবিখনৰ শ্বুটিং আৰম্ভ হৈছিল ঊনৈছশ চৌসত্তৰ চনত চৌসত্তৰ চনত তিনি বছৰ মুক্তি পাইছিলে অ

প্ৰভাৱটো কি ধৰণে আচলতে খটাব পাৰি বা খাটে নহয় এতিয়া ধৰক আপুনি তেওঁ ছবি এখনে বা নাটক এখন বিষয়বস্তুটোৰ ওপৰতে জানো নিৰ্ভৰ নকৰে গতিকে সেই বিষয়বস্তুটোৱেই আচলতে দৰ্শক ৰাইজক হওক বা শ্ৰোতা ৰাইজক হওক সেই বস্তুটোৱে আচলতে আপোনাক জোকাৰিব লাগিব জোকাৰিব লাগিব হয় প্ৰথম কৈছে আপোনাৰ বিষয়বস্তুটো আৰু সেই বিষয়বস্তুটো আপুনি কেনেধৰণে লিপিবদ্ধ কৰিছে আৰু সেইখন কেনেকৈ মঞ্চায়ন হৈছে বা কেনেকৈ চিত্রায়ন হৈছে সেই গোটেই বস্তুটোৰ ওপৰত সেই তাৰ যিটো ইম্পেক্ট ডেফিনেটলি এখন ছবি এখন নাটকৰ কিন্তু আজিকালি তো ছবি বা হওক বা নাটকৰ বা ভ্ৰাম্যমান নাটকৰ যিটো মানদণ্ড সেইটোৱে কিবা পেলাব বুলি মই নাভাবোঁ গতিপুত্ৰ সলনি হৈছে গতিকে সেইটো মই নাভাবোঁ কিন্তু এইটোতো যথেষ্ট মই দেখিছোঁ তাৰমানে মই নাটক কৰি মঞ্চত নাটক কৰি সেই নাটকৰ দ্বাৰা উদ্বুদ্ধ হোৱা মানুহ মই লগ পাইছোঁ যেনেকৈ এখন ধৰক উপন্যাস পঢ়ি মানুহৰ মনটোত ভাল ছবি এখন চাই সেই মনটো আপোনাৰ ভাল লাগি থাকে হয় রাতি শুওঁতে আপনি চকুৰ আগত সেই ছবিখনৰ দৃশ্যবিলাক যেতিয়া ভাঙি থাকে কিঞ্চিত অকণমান হলেও আপনা কিবা এটা নহয় কিবা এটা হেৰি কৰিবই প্ৰভাৱিত কৰি প্ৰভাৱিত কৰিবই কৰিবই আৰু এবাৰ আমি উপহার নাটকৰ এইটোখন ফোনো আপোনাৰ মুখে অঁ আপোনাৰ আন এখন প্ৰিয় নাটক আন মোৰ প্ৰিয় নাটক মই এই চৰিত্ৰটো মই নিজে অৱশ্যে কেইবাবাৰো কৰিছোঁ বহুত কৰিছোঁ এইটো চৰিত্ৰ ভাল লাগে অৱশ্যে এই এই চৰিত্ৰটো কৰিবলৈ যাওঁতে আকৌ আপোনাৰ ক' এক্টৰ হ'লে ভাল হয় ভাল হয় কাৰণ সংলাপবিলাক ইটো সিটোকে মানে কৈ থকা যায়তো গতিকে একেলগে ক'বলৈ হ'লে তাৰমানে ঘৰত মানুহজন আচলতে ঠিকাদাৰ ঠিকাদাৰ তেওঁ মানে খুব যথেষ্ট তাৰমানে কীৰ্তন চৰিত্ৰটো হয় চিকতা মানুহ বুলি যিটো কয় আমাৰ হেৰিকে খুব মানে চিকতা মানুহ প্ৰতিটো কথাই চিন্তা কৰে তেওঁ ঘৰত তেওঁৰ ঘৰত মানে জেওৰা দিছে তেওঁ জেওৰাখন দিয়ে কাম বন কৰি হ'ল আৰু তেতিয়া হাজিৰাটো দিব লাগে এইখন ঊনৈছশ সত্তৰ চনত গতিকে তেওঁৰ সেইটো সেই পিৰিয়ডিকেল যিটো হেৰি তাৰ কথা বতৰা হেৰি বা পইচাৰ উল্লেখ তুল্লেখবিলাক সেই হিচাপত আছে তেতিয়া সেই চৰিত্ৰটোৰ নাম কাম কৰা হাজিৰা চৰিত্ৰটোৰ নাম কটীয়া কটীয়া হয় কটীয়া তেওঁ পইচা নিবলৈ আহিছে অঁ কটীয়া হ'ল তোৰ কামখিনি এই কটীয়াই কৈছে আৰু হ'ল দেউতা আইদেৱে চাই আহিছেগৈ নহয় পৰিবাৰে কয় তাৰমানে বগাইহঁতৰ সীমাৰ ফালে যে জেওৰাখন দিবলৈ দিছিলোঁ হ'ল জানো কটীয়া হ'ল আইদেউ আগৰ পুৰণা জেওৰাখনৰ গাতে লগাই দিছোঁ পুৰণা পুৰণা জেওৰাখনক ঠিক আছে তেতিয়া কয় এই ৰ গাতে লগাই দিছোঁ গাতে লগাই দিছ হয় পিছে নতুন জেওৰাখন আমাৰ ফালে দিছ নে সিহঁতৰ ফালে দিছ অঁ সিটো ফালে দিছে তাৰমানে কটীয়াই কৈছে নতুন জেওৰাখন পুৰণা জেওৰাখনৰ গাতে লগাই আমাৰ ফালে দিছোঁ ঠিক বৰ সাধা সিদা মানুহ আৰু ঠিক আছে বাৰু কাম সাধিলা দিয়া তুমি তহঁত একো কামৰ মানুহ নহয় অ' হেৰু তোৰ নামটো কটীয়া কোনে দিছিলোঁ কটীয়াই কয় আৰু কাতি মাহত হৈছিলোঁ কাৰণে পিতাই দিছিল দেউতা ঠিক আছে কয় পিতায়ে দিছিল তোৰ পৰিবাৰ আকৌ অলপ প্ৰগেচিভ মাইণ্ডেড মানে চৰিত্ৰ কল্পনাই মানে কয় কি হ'ল মইতো নিজে চাই আহিছোঁ সি খুব মজবুত জেওৰা দিছে ঠিকেদাৰে কয় হেৰা মজবুত জেওৰা দিলে কি হ'ব নাই কমৌ চাৰি আঙুল মাটি সিহঁতৰ ফালে সোমাল কাৰণ জেওৰা অঁ কেনেকৈ সোমাল আপুনি জানো চাইছিল ঠিকেদাৰে কয় নাচালো এতিয়া কি হ'ল আগৰ পুৰণা জেওৰাখন কেইদিনমানৰ পিছত ভাঙি যাবনে নাযায় নিয়কটীয়া ভাঙি যাবনে নেযায় কল্পনাই কৈছে যে ভঙা জেওৰা ভাঙি যাবই আৰু তেতিয়াহ'লে সেই ভঙা জেওৰা থকা মাটিকণ

এই বিৰি খাই চিগাৰেট খাই এনেকুৱা আছে অকণমান খাইছে আমি আপোনাৰ ক্ষেত্ৰত এটা কথা সততে লক্ষ্য কৰোঁ বা আলোচনা কৰে যে কণ্ঠৰ ওপৰত আপোনাৰ যিটো দখল সেই দখলটো খুব প্ৰশংসনীয় বুলি সকলোৱে কয় আৰু ই এক আদৰ্শ কণ্ঠ বুলি বহুতে কয় কাৰণ নাটক কৰা মানুহৰ মূলতঃ মঞ্চত অভিনয় কৰা মানুহৰ কণ্ঠৰ ওপৰত দখল থকাটো অত্যন্ত দৰকাৰী এটা বিষয়বস্তু কাৰণ এইটো এটা বিশ্বাস কৰা হয় বিশেষকৈ যে যেতিয়া মঞ্চত এজন অভিনেতাই এজন শিল্পীয়ে যেতিয়া সংলাপ কৰে তেতিয়া হলটোৰ একেবাৰে শেষৰ ফালে বহি থকা ভ্ৰাম্যমান থিয়েটাৰৰ ফালে গেলাৰী বুলি ক'ব পাৰিম যে একেবাৰে শেষত বহি থকা মানুহজনেও তেওঁৰ প্ৰতিটো শব্দ স্পষ্টকৈ শুনিবলৈ পাব লাগিব আৰু সেই কথাটো আপোনাৰ ক্ষেত্ৰত এশ শতাংশই বোধ কৰোঁ তাতকৈ অলপমান বেছি পৰিমাণটো খাটে আপুনি কি ভাবে যে অভিনয় শিল্পৰ প্ৰতি যিসকল আগ্ৰহী হৈ উঠে তেওঁলোকে নিজৰ কণ্ঠটোক কি ধৰণেৰে সাজু কৰিব লাগে তাৰ কাৰণে কেনেধৰণৰ অভ্যাস বা আপুনি কেনেধৰণে কৰে নহয় মই মোৰ আদি পাঠ নাটকৰ আদি পাঠ মই কৈছিলোঁ আগতে যে মোৰ ঘৰখন মই যেতিয়া অভিনয় কৰা নাছিলোঁ যেতিয়া দেউতাহঁতে নগাঁও নাট্য মন্দিৰত অভিনয় কৰিবলৈ নাটক কৰিবলৈ যায় তেতিয়া আখাৰা কৰে ৰিহাৰ্চেল হয় তেতিয়া মই দেউতাৰ লগত যাওঁ দেউতাই তাত শিকাই থাকে মই তলত বহি পেলাই চাই থাকোঁ সেয়াই মোৰ আৰম্ভণি আদি পাত কেনেকৈ সংলাপ ক'ব লাগে কেনেকৈ তাৰ প্ৰক্ষেপণ সেই গোটেই বস্তুবিলাক আৰু দেউতাৰ আটাইতকৈ মানে ডাঙৰ গুণটো আছিল কি দেউতাই প্ৰতিটো চৰিত্ৰ নিজে কৰি দেখুৱাব পাৰে সি লাগে পুৰুষেই হওক বা মহিলাই মহিলাই হওক অংগী ভংগী গেটছাৰ সকলোখিনি অতি সাৱলীলভাৱে দেউতাই শিকাইছিল আৰু সেই বস্তুটো মই তলত বহি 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 মই সদায় চাওঁ মোক হয়তো যদি আপোনাৰ এখন নাটক দেউতাহঁতে যদি ত্ৰিছ দিন বা পঁয়ত্ৰিছ দিন ৰিহাৰ্চেল কৰিছিল তেতিয়াহ'লে মই হয়তো তাতে পাঁচটা দিনহে মোৰ হয়তো ক্ষতি হৈছে বাকী মই সদায় তাত গৈ পেলাই মই বহি চাই থাকোঁ হয় সেই কথাখিনি কথাখিনি মোক যথেষ্ট মানে সহায় কৰি সহায় কৰিছিল আৰু মোৰ দেউতাৰো কণ্ঠটো বৰ বৰ সুন্দৰ বৰ খু আকৰ্ষণীয় কণ্ঠ দেউতাই যেতিয়া কথা কয় দেউতা খুব ভাল বক্তা দেউতাই যেতিয়া কথা কয় মানে আপোনাৰ একদম কাঁহ কৰি জিন যোৱাৰ নিচিনা শুনি থাকে আৰু যেতিয়া খুহুটীয়া কৰিব তেতিয়া একদম গীৰ্জনীমাই চবেই হাঁহে হা গতিকে সেই বস্তুটোৱে মোক যথেষ্ট মানে সেইখিনি সময়ৰ পৰাই মই হেৰি কৰিছিলোঁ এই ধৰক আনুসংগিক সাংঘাতিক কিবা এটা যে বোলে মই ৰেৱাজ কৰিছিলোঁ কিবা কৰিছিলোঁ তেনেকুৱা নহয় তেনেকুৱা নহয় তেনেকুৱা নহয় কিন্তু যিখিনি কৰিব লাগে দেউতাই এতিয়া সদায় ৰাতিপুৱা মুখ হাত ধুই উঠি চাহ জলপান খোৱাৰ আগতে গাৰ্গল কৰে সদায় কৰে এনেকুৱা এটা দিন নাই যিদিনা নেকি দেউতাই গাৰ্গল নকৰে কুহুমীয়া গৰম পানীত নিমখ দি পেলাই সদায় গাৰ্গল কৰে কণ্ঠটো পৰিষ্কাৰ কৰিলে কণ্ঠটো পৰিষ্কাৰ কৰিলে সদায় ৰাতিপুৱা আৰু দেউতাই সদায় ক্লিন চেভ কৰে আৰু দেউতাক তাৰমানে তেতিয়া আমাৰ মানুহে মানে ধুতি দেউতাই সদায় ধুতি পাঞ্জাবিয় পিন্ধিছিল কিন্তু আপুনি কোনো দিন দে আপুনি নেদেখে কাপোৰত ধুতিতে হওক পাঞ্জাবিতে হওক জোতা আপুনি চিক চিকাই আপোনাৰ থাকিব সদায় মানে নাটক ব্যক্তিগত মানুষজন যদি পরিপাটি খুবই পরিপাত একদম মানে পাৰ্টিকুলাৰ খুব সেই কথাবিলাক সেই গাৰ্গল কৰা সেইবিলাকতো ধৰক মই কৰোঁ তেতিয়া আমাৰ ধৰক কাতিবা কাহ হ'লেও গাৰ্গল কৰিবলৈ দিয়া ভাল লাগে দিনটো সেইটো কৰোতে কৰোঁতে কৰোতে কৰোঁতে এটা আৰু দেউতাই সেই কুহুমীয়া গৰম পানীটো নাকেৰে উজাইছিল নিমখ থকা দেই অঁ নিমখ থকা সেই কুহুমীয়া গৰম পানী নাকেৰে উজায় ইটো নাকেৰে উজাই পেলাই এনেকৈ উলিয়াই দিয়ে সিটো নাকেৰে উজাই উলিয়াই দিয়ে ত' এইবিলাক কৰিছিল দেউতাই সেইবিলাক মই দেখোঁ এতিয়া বহুতে নাখেৰে পানী উজাব নোৱাৰে মই কিন্তু উজাই দিব পাৰোঁ অভ্যাসটো থাকিলে অভ্যাসটো মোৰ থাকি গ'ল মই উজাই দিব পাৰোঁ ঠাণ্ডা পানী আৰু গৰম পানীয়ে হওক মানে কুহুমীয়া গৰম পানীয়ে মই উজাই দিব পাৰোঁ এইখিনিত আৰু এটা কথা প্ৰসংগ কৰি মনলৈ আহিছে আমি সুধি থ'ব খুজিছোঁ যে যেতিয়া আপুনি এটা চৰিত্ৰত অভিনয় কৰে সদায়তো একেধৰণৰ চৰিত্ৰ নাপায় নাই বেলেগ বেলেগ ধৰণৰ চৰিত্ৰ বেলেগ বেলেগ মুডৰ চৰিত্ৰ বেলেগ বেলেগ বয়সৰ চৰিত্ৰ সেইধৰণে আপুনি কণ্ঠস্বৰ সেইধৰণে প্ৰয়োগ কৰিব লগা হয় প্ৰয়োগ কৰিবলগীয়া হয় তাৰমানে এই কথাটো খুব গুৰুত্বপূৰ্ণ হ'ব যে আপুনি যেতিয়া এটা চৰিত্ৰত অভিনয় কৰিব তেতিয়া সেই চৰিত্ৰটো খুব সূক্ষ্মভাৱে অনুধাৱন কৰা বা পৰ্যবেক্ষণ কৰাটো অত্যন্ত প্ৰয়োজনীয় একেবাৰে তাৰমানে ধৰক বিহেভিয়াৰ যে এই চৰিত্ৰটোৱে কেনেধৰণে বিহেভিয়াৰ কৰিব হয় এই চৰিত্ৰটোত মানে চৰিত্ৰটোতো আপোনাৰ মোৰ দেউতাই আৰু এটা কথা কৈছিল যে পৃথিৱীত এনেকুৱা কোনো নাট্যকাৰ নাই যি নাট্যকাৰে এনেকুৱা চৰিত্ৰ কেতিয়াও লিখিব নোৱাৰে যিটো চৰিত্ৰতাই কৰিব নোৱাৰিব গতিকে চৰিত্ৰটোত যেতিয়া নাট্যকাৰে লিখি যায় আপুনি ভালকে পঢ়িলে গম পাব যে চৰিত্ৰটো কি কথা কোৱাৰ ধৰণৰ এই মানুহটো কথা কোৱা ধৰণ এনেকুৱা ধৰণৰ মানুহে কথা কোৱা তেওঁৰ মুভমেণ্টটো কেনেকুৱা হ'ব খোজ কেনেকে কাঢ়িব কথা কেনেকে কব অংগী ভংগী কেনেকুৱা হব পাৰে এই বস্তুটো নাট্যকাৰজনে নিজে চৰিত্ৰটো লিখেই তেনেকে দেনেকি থাকে অভিনেতা হিসেবে আপনি খেতুক অনুধাবন করিবো পারিব লাগিব তাক হয়তো আরো কিছু সংশোধন করি করার সুযোগ থাকে সুবিধা থাকে এতিয়া আপনি এই ঠিকাদার চৈত্যটু ঠিকাদার চৈত্যটু যদি আপনি করে দি দিলে আপনি একদম তাক অতি লাইট লাইটার ভেনত আপনি কই দিব পারে দিব পারে কিন্তু খেটু নহয় হয় নহয় অতি গাম্ভীৰ্যপূৰ্ণ এটা চৰিত্ৰ তেওঁৰ কথা তেওঁৰ কথা বতৰা তেওঁৰ অংগী ভংগীয়েহে আপোনাক হয়তো ৰস দিব বা সংলাপখিনিয়ে আপোনাক ৰস দিব মানুহজনে কিন্তু কওঁতে চিৰিয়াছলিয়েছলি হয় মই আৰু এখন নাটক কৰিছিলোঁ মোৰ অতি খুব ভাল লগা নাটক ঘিনাই খাতোলা ঘিনাই খাতোলা এখন আপোনাৰ অভিনয় জীৱনৰ অন্য এক মাইল ষ্টন বুলি কয় মোৰ ঘৃণাই খাতোলাখন মই বহুত অসমৰ বিভিন্ন জেগাত মই কৰিছোঁ সেই চৰিত্ৰটো অতি মানে গৰা হয় তেওঁ যিখিনি কথা কয় তেওঁৰ যিটো অংগী ভংগী সেইখিনিয়ে সংলাপৰ যিটো কথা কোৱাৰ যিটো ভংগী সেইটোৱে আনন্দৰ খোৰাক দিয়ে আপুনি বেলেগে আৰু তাত অংগী ভংগী কৰি পেলাই বেলেগে মানুহক হুঁৱাবলৈ এইটো অপচেষ্টা আছে মানে বহুতে মুখৰ আঙুতি বেছি চৰিত্ৰটো বেয়া কৰি পেলাই চৰিত্ৰটো অতি গাম্ভীৰ্যপূৰ্ণ চৰিত্ৰ এইটো আপোনাক কি বুলি কয় বৰ গঁৰা হয় নিজৰ নিজৰ ভাষাটো নিজৰ জাতিটো নিজৰ হেৰিটো লৈ পেলাই একেবাৰে গঁৰা মানুহ এটা সেই মানুহটো ইমান লাইট কেতিয়াও হ'ব নোৱাৰে হ'ব নোৱাৰে হয় কিন্তু কথাবিলাক তেওঁ যিহেতু গ্ৰাম্য পটভূমিত লিখা গতিকে তেওঁ এজন সাতোলা হয় নামেই ঘিদাই সাতোলা সাতোলা মানুহজনে কেনেকৈ কথা ক'ব সেই তেওঁৰ খংটোৱেও মানুহক আচলতে খৰাক দিয়ে খে হয় ঘৰৰ কমেডি কৰি পেলাই কেতিয়াও সেইটো চৰিত্ৰ নহয় সেই চৰিত্ৰটো নহয় আপোনাৰ মই তাৰমানে মই ক'লোতো মোৰ কেইখনমান বৰ ভাল লগা নাটক মই নিজে অভিনয় কৰি নিজে মই পৰিচালনা কৰি ভাল পাওঁ কিছুমান নাটক থাকে যিবিলাক নাটকে মানে খৰাগ দিয়ে নিজৰ মনক অকলশৰীয়া মুহূৰ্তত কোনোবা সেইবিলাক কথা ভাবি সেই সংলাপবিলাক ভাবি সেইবিলাক মুহূৰ্ত ভাবি ভাল লাগে ঠিক তেনেকুৱা এখন মোৰ বহুত মই ক'লোঁ যেনেকৈ ঘৃণাই খাটলাৰ কথা উপহাৰৰ কথা অকাল বথন আছে তেনেকুৱা আৰু বহু নাটক তেনেকুৱা আৰু এখন নাটক মোৰ আজি বৰ বেছিদিন হোৱা নাই মই কক্ষপথ কক্ষপথৰ মোৰ মই এটা উকিলৰ চৰিত্ৰ কৰিছিলোঁ তাত তাত এটা আদালতৰ দৃশ্য আছিল গোটেই নাটকখন আদালতৰ দৃশ্যৰেই মোটামুটি আৰম্ভ হৈছে বুলি ক'ব পাৰি আৰু বিশেষকৈ মোক নাটকখনে আকৰ্ষণ কৰাৰ মূল কাৰণটো আছিল নাটকখনৰ বিষয়বস্তু সাম্প্ৰতিক সময়ত আমাৰ মানে এই ব্যক্তিগত খণ্ডৰ যিবিলাক চেনেল তেওঁলোকৰ কিছু কিছু কাৰ্যক মানে সেই নাটকখনৰ জৰিয়তে তাৰমানে বিশ্লেষণ বিশ্লেষণ কৰিবলৈ যত্ন কৰা হৈছে এইটো এনেকুৱা নহয় যে বোলে কাৰোবাক আঘাত কৰা হৈছে বা কাৰোবাক আক্ৰমণ কৰা হৈছে ন যিটো ঘটি আছে যিটো ঘটি আছে আমি সেইটোকে দেখুৱাবলৈ চেষ্টা কৰা হৈছে নাট্যকাৰৰ কৃতিত্ব মোৰ সেইখিনিতে আৰু মই সেই নাটকখন পৰিচালক হিচাপে বা নিজে এজন অভিনেতা হিচাপে মোৰ খুব মনোগ্ৰাহী এখন নাটক চৰিত্ৰটো চৰিত্ৰটো মোৰ খুব ভাল লগা চৰিত্ৰ তাৰমানে মই এটা মই যিহেতু বোলো মোক মাতিছে মইতো নাটকৰে মানুহ মোক আৰু বেলেগ কথা সুধিতো লাভ নাই নাটকৰ কথাই হয়তো সুধিব মই সেইকাৰণে অকণমান মানে সাজু হৈ আহিছোঁ নাটকে নাটককে লৈ আহিছোঁ বেলেগ অনা নাই সেই তাৰপিছত ভাল লগা মোৰ এখন নাটক এই হেৰি কক্ষপথ মই কক্ষপথৰ সেই আদালতৰ এটা দৃশ্য মই গাই দিছোঁ মানে বিচাৰকক যিটো প্ৰক্ৰিয়াক লৈ মানে এই টিভি চেনেলক লৈ পেলাই মানে বিচাৰখন চলিছে সেইটো প্ৰেক্ষাপটত উকিলজনে তাৰমানে আৰ্গুমেণ্ট কৰিছে জাজক কৈছে তাৰমানে মানুহে আজিকালি কোনো কাম নিজে নকৰে ক'ৰবাত জুই লাগক ৰাজপথত এক্সিডেণ্ট হওক ঘৰ এটাত ল'ৰা ছোৱালী এহাল সন্দেহজনকভাৱে সোমাই থাকক অথবা ইলেক্ট্ৰিচিটি নাহক বা মিউনিচিপালিটিৰ পানী নাহক পেঞ্চনৰ ফাইলৰ পৰা চুবুৰাৰ লগত সীমাৰ কাজিয়ালৈকে মানুহে সাংবাদিকক ফোন কৰে কেমেৰা দেখিলে ক'ব নোৱাৰা হয় কেতিয়াও কিন্তু প্ৰথম ফোনটো ফায়াৰ ব্ৰিগেড থানা অথবা এম্বুলেঞ্চক নকৰে ৰিপৰ্টাৰলে কৰে কাৰণ টিভিত ওলাবলৈ পায় পাব্লিচিটি ক্ৰেইজ বিশ্বৰ বৃহৎ গণতন্ত্ৰৰ অংশীদাৰ এই দেশৰ জনসাধাৰণে গণতান্ত্ৰিক সংবিধানৰ প্ৰথম তিনিটা স্তম্ভক গুৰুত্বই নিদিয়ে সংবাদ মাধ্যমৰ ওপৰত জনতাৰ আস্থা বেছি গতিকে গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভত সমাজৰ প্ৰত্যেকজন জনতা যেতিয়া নিৰ্ভৰশীল হ'ব তেতিয়াতো সংবাদ মাধ্যম শক্তিশালী হ'বই দায়িত্বও বাঢ়িব আদালতে বিচাৰ কৰক আচলতে দোষ কাৰ হিৰণাৰ মই গুচিৰা পক্ষৰ মুখ্য সাক্ষীজনক দুটামান কথা সুধিবলৈ অনুমতি বিচাৰিছোঁ এই যিবিলাক সংলাপ আৰু এই এই সংলাপখিনি মই মানে নিজে হেৰি কৰি লৈছোঁ যে এই এইটোৱেই ঘটি আছে আজিকালি আপুনি আমাৰ সমাজখনত বা গুৱাহাটী মহানগৰীত আপুনি চাৰিওফালে এইটোৱে ঘটি আছে আপুনি ক'ৰবাত এক্সিডেণ্ট এটা হওক কোনোবাইতো তাৰমানে এক্সিডেণ্টটো হ'ল বুলি টিভি কেমেৰাটো ৰাস্তাই পদূলিত ঘূৰি নুফুৰে হয় ক'ৰবাত এক্সিডেণ্ট হ'ব ক'ৰবাত ছোৱালী জোকাব ক'ৰবাত মাৰপিট হ'ব মই কেমেৰাটো লৈ গোটেইখন এনেই ঘূৰি ফুৰিম যেনেকুৱাতো নহয় তাৰমানে যেতিয়া এক্সিডেণ্ট এটা হয় তাত যেতিয়া কেমেৰাটো হয় তাৰমানে কেমেৰাটো কোনোবাই খবৰ দিছে খবৰটো কাক দিব লাগিছিল নিজে কি কৰিব লাগিছিল হয় নহয় নহয় কথাবিলাক তেনেকুৱা মানুহৰ আচলতে কি হৈছে নাজানো মানসিকতাটো আমি মই নিজেই পিছুৱাই গৈ আছো সেইটো মই নাজানো সেইটো কিন্তু হয়তো সমাজখন ক'ৰবাত নহয় ক'ৰবাত যেন অকণমান কাৰণে ধৰিছে মানুহবিলাকৰ সহনশীলাটো ধৈৰ্যশীলটো মানুহবিলাক অধৰ্য হৈ পৰিছে সহনশীলতা একদম নাইকিয়া হয়ে গেছে এনি টাইম যে মানুষবিল ইরিটেড হয়ে থাকে কিনা এটা যে অশান্তিত থাকে চারিও ফলে এটা হি বাতাবরণ এনেকা ধরনের আসল এক্সিডেন্টও হয়েছে মানুষজন কোধস ডাক্তর তালে নিবনে কি করব কি বস্তু নাই মানে দোষকার গুণকার সে বিচার নকরে আর কাৰোবাৰ যদি স্কুটাৰ এখনে যদি ঠেলালাক মাৰিলে ডাঙৰটোৱে সৰুটোক মাৰিলে তাৰমানে গতিকে স্কুটাৰটোক ধৰিব তে গাড়ীখনে যদি আকৌ স্কুটাৰটোক মাৰিলে তেতিয়া দোষটো স্কুটাৰ নে গাড়ীখনক সেইটো নাচায় আৰু গাড়ীয়ে খুন্দি আছে গতিকে গাড়ীকে ফিট তেনেকুৱা আৰু লগত লগত কেমেৰা টিভি চেনেলক খবৰ দিব আহক ক'ৰবাত কাজিয়া লাগিছে ধৰক তাতো মাতি পেলাই ক'বহি তে সিহঁতক খবৰটো দিয়ে তাৰমানে দিয়াটো দৰকাৰ হয় আমাৰ বৰদেজেঙৰে লাহে লাহে আমাৰ সময় হৈ আহিছে কাৰণ আপোনাৰ লগত সৰহ লাগে অতীজৰ ভোটালৈ যাব খুজিছো আপুনি কৈছিল যে ডেকা বয়সৰ কোনো এটা দিনত আপোনালৈ থিয়েটাৰৰ এটা অফাৰ আহিছিল আগনা থিয়েটাৰৰ আৰু সেই সময়ত আপুনি এটা চাকৰিৰ অফাৰো পাইছিল আৰু আপুনি এটা দুদিনমান অৱস্থাত আছিল কোনটো কৰিব চাকৰি নে ভ্ৰমণ তেতিয়া আপনি উপায়ন্তৰহীন হৈ আপোনাৰ দেতায় কাষ চাপিছিল আৰু চাকৰি নকৰি থিয়েটাৰলৈকে যাবলে মন মেলিছিল দেউতাই আপোনাক এষাৰ অত্যন্ত গুৰুত্বপূৰ্ণ কথা কৈছিল যে অসমত শিল্পী হৈ জন্মগ্ৰহণ কৰিবলৈ ভাল কিন্তু জীয়াই থাকিবলৈ কষ্ট আৰু সেই কথাষাৰকে আপুনি যোৱা প্ৰায় তিনি কুৰি বছৰত অনুধাবন কৰিছে আপুনি কি ভাবে যে এই যিটো ব্যৱস্থা আমি জানো এই কথাখিনি আলোচনা কৰা আৰু বেলেগ থল থাকিল যে ছবি সংখ্যা কমি আহিছে এতিয়া ধৰক ভাৰাক্ৰান্ত বুলি নাথাকিব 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 শিল্পী ওলাই থাকিব কিন্তু এই যে দেউতাই কোৱা কথাষাৰ সেই অৰ্থবহ কথাষাৰ যি সাৰ ষাঠি বছৰ পাছতো আপুনি একেধৰণে কথাষাৰ অনুধাৱন কৰে যে হয় সত্য় কথা ইয়াৰ পৰিত্ৰাণৰ উপায়টো কি আপোনাৰ মতে পৰিত্ৰাণৰ উপায়বিলাক ধৰক সকলোৰে সকলোৰে দায়িত্ব আছে সকলোৰে কৰ্তব্য আছে মানে যেনেকৈ ৰজাঘৰৰ যেনেকৈ আছে তেনেকৈ প্ৰজাঘৰৰো আছে সমস্যা পৰিত্ৰাণৰ উপায় প্ৰজাঘৰেও দিব পাৰে আজি মই আজি ৰবীন্দ্ৰ ভৱনত নাটক এখন কৰিলে মই আজি দহ টকা বা বিছ টকা যদি টিকেট এটাও কৰোঁ মানুহে চাবলৈ নাহে হয় মই এজন এখন নিমন্ত্ৰণী পত্ৰ দি মাতিব লাগিব খ চাবলে সেই এতিয়াও গা কৰি উঠা নাই সেই মানসিকতাটো এতিয়াও নাই মানে আমি অপেচাদাৰী নাট্য বিলাকৰ কথা আজিটো ভ্ৰাম্যমানটো ভ্রাম্যমানটু টকা দি পানু চায় হ্যাঁ আর চাৰিটা পাঁচটা হয় পাঁচটা হয় এটা পিছৰ কথা বেলে কথা বিষয় বিষয় কিন্তু আমি যিখিনি নাটক অপেচাদাৰী নাট্য সংগঠনে যিবিলাক নাটক আমি কৰি থাকো বা কৰি আহিছো বা কৰি থাকিম যিয়েই নহওক লাগিলে কি হয় সেইটোত দৰ্শকৰো দৰ্শক ৰাইজৰো তাৰমানে প্ৰজাঘৰৰো দায়িত্ব নাই জানো তাতে নটৰ এখন কৰিছে আমি অকণমান সহায় কৰোঁচোন আমিয়ে দহ টকা দি টিকেট এখন কাটোচোন আমাৰ কথাকে কৈছে আমাৰেই এইখিনি মানুহ অৱশ্যে মই তাৰমানে গোটেইটো দিশ চালি জাৰি চাই পেলাই দেই যে আমি মই আজি ধৰক পইচা দি পেলাই মই টিকেট এখন কাটি চিনেমাখন চাবলৈ যাম চিনেমাখন মই কিবা এটাটো পাব লাগিব সেইটোও এটা কথা কিন্তু মানে অসমীয়া চিনেমাখন হ'ল বুলিয়ে যে মই অসমীয়া চিনেমাখন চাবলৈ যাম তেনেকুৱা কোনো কথা নাই মই তেনেকৈ অৱশ্যে মই হিন্দী চিনেমাও চাবলৈ নাযাওঁ বা তেনেকুৱা এখন কিবা হ'লে ইংলিছ চিনেমাও চাবলৈ নাযাওঁ মই চিনেমাখন চাই পেলাই মই কিবা এটা পাব লাগিব কিবা এটা মানসিক কৃতি মানসিক খৰাক মই কিবা এটা পাব লাগিব এটলিষ্ট সিমানখিনি যদি আমাৰ দিব পাৰে তেতিয়াহ'লে অসমীয়া মানুহে ছবি নচোৱাৰ কোনো কাৰণ নাই নহয় জানো এতিয়া অহেতুক এই আজি অপডেট অলপ দিনৰ আগতে অহেতুক নামৰ এখন ছবি মানি দাসে কৰিছিল ছবিখনতো বেছ ভাল বজাৰেই হেৰি কৰিছে দুহেজাৰ ওঠৰ বৰ্ষটোত আটাইতকৈ অঁ যদি তেওঁ যথেষ্ট ভালকৈ বনাইছে অনেষ্টলি বনাইছে দৰ্শকে যে ভাল পাইছে কিবা এটা পাব লাগিব তাৰমানে কিবা এটা পাব গানকেইটা শুনিয়ে ভাল লাগিব লাগিব বা ফটোগ্ৰাফীয়ে ভাল লাগিব লাগিব বা কাহিনীটো ভাল লাগিব লাগিব কিবা এটা মইতো ভাল লাগিব লাগিব একোৱে ভাল একোৱেই যদি মোৰ ভাল নালাগে তেতিয়াহ'লে অসমত অসমীয়া ছবি হ'লেই যে মই চাবলৈ যাম তাৰ কোনো মানে নাই গতিকে তেনেকুৱা নাটকো তেনেকুৱা কিন্তু ধৰক আজি আমি যেতিয়া ছবি এখন নামতে নাপাওঁ নচলে জানো বোলে এইখন বি আৰ চোপ্ৰাৰ ছবি জেঠ চোপ্ৰাৰ ছবি যিয়ে নহওক লাগিলে জেঠ চোপ্ৰাৰ নামতে ছবিখন চলে তেনেকুৱা ধৰ আজি আমি ইয়াতে নাটক কৰি আছোঁ বিভিন্ন গ্ৰুপ আছে আমি ছিগাল আছে বা আছে অনুপ হাজৰিকা তাৰমানে বা আজি বাহুলৈ হওক বা ময়েই বা প্ৰাঞ্জল শইকীয়া আমি কিছুমানেতো ইয়াত নাটক কৰি আছোঁ ন আৰু সেইখিনি মানুহে এটলিষ্ট আমি অন্ততঃ দৰ্শক ৰাইজক এইটো নিশ্চিতি দিব পাৰোঁ যে আমি একেবাৰে বৰ নিম্নমানৰ নাটক আমি কৰা নাই আৰু নকৰোঁ গতিকে আমাৰ নাটকখন চাই পেলাই যদি টকা দহটা বা টকা বিছটাতে দি পেলাই পেলাই নাটকখন যদি চাই সেই মানুহজনৰ হয়তো একো ক্ষতি নহ'ব সেইটো আহে সেই মানসিকতাটোলৈ মানুহখিনি উঠিব লাগিব আজি কলিকতাত যেনেকৈ চলি আছে অসমত কিয় নহয় হয় সেই পৰিৱেশটো এতিয়াও কিয় গঢ় লৈ উঠা নাই নিশ্চয় সেই আশাবাদেৰেই আমি আমাৰ আজিৰে কথোপকথন ইমানতে সামৰিব লাগিব আৰু ইয়াৰ পাছতো যিখিনি কথা অসমত অভিনয় শিল্পৰ সম্ভাৱনা চিনেমাৰ সম্ভাৱনা বা নাটকৰ সম্ভাৱনা বা অনাতাঁৰ ক্ষেত্ৰৰ নাটকৰ সম্ভাৱনা এইবিলাক কথা পাতিবলৈ আৰু থাকি গ'ল আমি পৰৱৰ্তী সময়ত আপোনাক পুনৰ আনি এই ধৰণৰ কথাবোৰ আলোচনা কৰিম আমাৰ অনুষ্ঠানৰ সময়ো লাহে লাহে হৈ আহিছে আপোনালোকৰ কথা পাতি বেছ ভাল লাগিল অঁ মোৰো মানে আপোনালোকে যে মোক মাতি আনি মোক এইখিনি কথা কোৱাত সুযোগ সুবিধা দিলে তাৰ কাৰণে মই কৃষ্ণকান্ত সন্ধিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ সমূহ কৰ্মকৰ্তালৈ মোৰ আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মোক এখন সুবিধা দিয়াৰ কাৰণে মোক এখন সন্মান কৰাৰ কাৰণে মোক মৰম কৰাৰ কাৰণে হয় হয় আমি পুনৰ আকৌ কেতিয়াবা লগ হৈ বাকীবোৰ কথা পাতিম হয় আজি অনুষ্ঠানৰ পৰা ইমানতে বিদায় লৈছোঁ নমস্কাৰ নমস্কাৰ you <laughs>